ডাঙৰ খবৰ এই মুহূৰ্তত গুৱাহাটী মহানগৰীৰ ৰাজপথত AK47 লৈ যুৱক যুৱতীয়ে বাইকত ঘূৰি সন্ত্ৰাস চলোৱাৰ এটা খবৰে এক প্ৰকাৰ আতংকৰ সৃষ্টিও কৰিছে কিয়নো আৰক্ষীলৈকে কোনোৱে ফোন কৰিছিলে 100 ডায়েল কৰি যিখিনি খবৰ আমাৰ হাতলৈ এই মুহূৰ্তত আহিছে AK47 লৈ যুৱক যুৱতী ঘূৰি থকা বুলি বাইকত উন্মুক্তভাৱে হাতত অস্ত্ৰ লৈ ঘূৰি থকা বুলি গুৱাহাটীৰ মাছমজিয়াৰ GS ৰোডৰ এই ঘটনা বুলি জনোৱা হৈছে মহানগৰী খ্ৰীষ্টিয়ান বস্তিৰ পৰা ভঙাকৰ অভিমুখে বাইকত গৈ আছিলে যুৱক যুৱতীহাল ফোনযোগে আৰক্ষীক জনাইছে প্ৰত্যক্ষদৰ্শী আৰু বাইকত অহা যুৱতীগৰাকীৰ হাতত আছিল AK47 ফোনযোগে আৰক্ষীক জনাইছে প্ৰত্যক্ষদৰ্শীয়ে শ্ৰীনগৰৰ CCTVৰ ফুটেজ সংগ্ৰহ কৰিছে আৰক্ষীয়ে ৰঙা আৰু ক'লা হেলমেট পৰিহিত যুৱক যুৱতীহাল কিলাকুটিলৈ হাত কচোৱা আছিলে যুৱকজনৰ অৰ্থাৎ যি পোছাক পৰিধান কৰি আছিলে কিছু কোচাই থৈছিলে হাত আৰু ইতিমধ্যে প্ৰত্যক্ষদৰ্শী আৰক্ষীক জনাইছে যে তেওঁলোকে খ্ৰীষ্টিয়ান বস্তিৰ পৰা ভঙাগড় দিশলৈ গৈ আছে বাইকত আছিলে যুৱতী আৰু যুৱকগৰাকী হাতত আছিলে AK47 যুৱতীগৰাকী দুখনকৈ হাতত দুটা AK47 আছে বুলি জনোৱা হৈছে ফোন কৰি আৰক্ষীক এইখিনি কথা প্ৰত্যক্ষদৰ্শীয়ে জনাইছিলে শ্ৰীনগৰৰ CCTVৰ ফুটেজ সংগ্ৰহ ইতিমধ্যে আৰক্ষীয়ে কৰিছে আৰু আৰক্ষীয়ে যিহেতু ফুটেজ সংগ্ৰহ কৰিছে আৰক্ষীয়ে তন্নতন্নকৈ ইতিমধ্যে আৰম্ভ কৰি দিছে গোটেই অভিযান কিয়নো এটা ডাঙৰ খবৰ যদি কোনোবাই তেনেকৈ গুৱাহাটীৰ ৰাজপথত এইধৰণে এয়া পাছ বাজিছে পাঁচ বজাত যদি কোনোবাই যদি এইধৰণে হাতত মাৰণাস্ত্ৰ লৈ যদি ঘূৰি আছে এই যথেষ্ট ব্যস্ততাপূৰ্ণ GS ৰোডৰ দৰে এটা পথৰ মাজত তেনেহ'লে স্বাভাৱিকতে কিন্তু সেয়া শংকাৰ কাৰণ আৰু কাৰ সাহস সেয়া কোনোবাই কোনে সাহস কৰিছে সেইটো ডাঙৰ প্ৰসংগ ডাঙৰ প্ৰশ্ন ৰঙা আৰু ক'লা হেলমেট পৰিহিত যুৱক যুৱতীহাল ভিজুৱেলছ এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে এই মুহূৰ্তত ভিজুৱেলছ আমি দেখুৱাইছোঁ এয়া চাওক এই যিখিনি ঠাই এয়া গুৱাহাটীৰ ব্যস্ত ৰাজপথ যিটো ক'লা ৰঙৰ হেলমেট পৰিধান কৰি থকা যিগৰাকী পিছফালে বহি অহা যুৱতী তেওঁৰ হাতত সেই মাৰণাস্ত্ৰ আছে দুয়োগৰাকীয়ে প্ৰথমে যিগৰাকীয়ে বাহনখন চলাই আছে হাফ পেণ্ট পিন্ধি আছে যিগৰাকী পিছফালে বহি আছে হাতত উদ্যত সেই মাৰণাস্ত্ৰ থকাৰ কথা ইতিমধ্যে দেখি আৰক্ষী খবৰ দিছে অঞ্চলবাসীয়ে তাত থকা যিসকল লোক এয়া শ্ৰীনগৰৰ দৃশ্য এটা বুলি গম পোৱা গৈছে আৰু এই ঘটনাটোৰ পিছতে কিন্তু এই মুহূৰ্তত চাঞ্চল্য আমি পুনৰবাৰ আপোনালোকক সেই দৃশ্যাংশ দেখুৱাইছোঁ কিছু মাৰ্ক কৰি আমি সেই ভিডিঅ'টো দেখুৱাইছোঁ এইখন বাহনক লৈ গুৱাহাটীত কিন্তু চাঞ্চল্যৰ সৃষ্টি হৈছে চাওক এয়া প্ৰায় 4:10-4:05 ঘটনা অৰ্থাৎ প্ৰায় ধৰি লওক এক ঘণ্টামান পূৰ্বৰ ঘটনা আৰু তেতিয়া ৰাজপথত যান জঁট চাওক সেয়া বাহন চলাচল কৰি আছে আৰু সেয়া কম বাহন নাই স্বাভাৱিক যিখিনি বাহনৰ গতি সেয়া দেখিছোঁ কিন্তু তাৰ মাজতে পিছফালে বহি থকা এইগৰাকী যুৱতীয়ে হাতত সেয়া কি নিলে হাতত সেয়া মাৰণাস্ত্ৰ AK47 বুলি কৈ আৰক্ষীলৈ খবৰ দিয়া হৈছে ইতিমধ্যে যুৱক যুৱতীহালৰ যিটো দৃশ্য সেয়া কিন্তু এই ভিডিঅ'টোত যে ধৰা পৰিব একেবাৰে স্পষ্টকৈ গাড়ীৰ নম্বৰটো বা সেই বাহনখনৰ নম্বৰটো বাইকখনৰ নম্বৰটো সেয়া কিন্তু অনুমান কৰিব পৰা নাযায় দুচকীয়া বাহনখনত উঠি আহিছিলে আৰু ক'লা টি চাৰ্ট এটা পিন্ধি আছে এই মুহূৰ্তত প্ৰিয়ব্ৰত গগৈ আমাৰ সৈতে পোনপটীয়াকৈ সংযুক্ত হৈছে প্ৰিয়ব্ৰত ডাঙৰ খবৰ ভিজুৱেলছ এই মুহূৰ্তত আমাৰ হাতত গীতাশ্ৰী চাওক এটা ঘটনা আৰু ঘটনাটোৰ পাছতে সমগ্ৰ গোটেই গুৱাহাটীতে বৰ্তমান সময়ত চাঞ্চল্য সৃষ্টি হৈছে আৰু ঘটনাটো হৈছে যে প্ৰায় 1.5 ঘণ্টামান আগত এইটো পথেৰে আচলতে সদায় ব্যস্ত GS ৰোডেৰেই দুজন বাইক আৰোহী এজন যুৱক আৰু এগৰাকী যুৱতীয়ে হাতত দুটা AK47 লৈ যোৱা কিছু প্ৰত্যক্ষদৰ্শীয়ে দেখিবলৈ পালে আৰু তাৰ পাছতে গোটেই আচলতে কথাটো চাঞ্চল্যকৰ হৈ পৰিল বা ৰহস্যগন হৈ পৰা দেখিবলৈ গৈছে যিজন ব্যক্তিয়ে দেখিছিলে যিকেইজন ব্যক্তিয়ে দেখিছিলে আমি তেওঁৰ পৰা পোনে পোনে জানিবলৈ চেষ্টা কৰিম দাদা কি দেখিছিল আৰু কেতিয়া দেখিছিল এইটো এৰাউণ্ড 3:10 PM ঘটনা মই জাষ্ট মোৰ চপৰ পৰা ওলাই আহিছোঁ ইয়াতে ৰখি আছিলোঁ গাছৰ ওচৰতে চালোঁ এটা ছোৱালীজনী হাফ পেণ্টত দুটা আৰ্মছ লৈ পেলাই গৈ আছে লগত কোনোবা বাইক চলাই পেলাই গৈ আছিলোঁ কোনফালৰ পৰা গৈছিল মানে সেই গণেশগুৰি ফালে পৰা সেইফালে উলুবাৰী ফালে গৈছে দুজন আছিল দুজন আছিল কেনেকুৱা বাইক আছিল এইটো ইমান চাডেনলি মই ধৰিব পৰা নাই তথাপি দেখিছোঁ দুটা আৰ্মছ লৈ আছিল মানে ডাঙৰ AK47 বুলি কোৱা হৈছে এইটো গম নাপাওঁ দূৰৰ পৰা দেখিছোঁ ৰাইফেলে হ'ব পাৰে AK47 হ'ব পাৰে তেনেকুৱা প্ৰায় 3:10 ঘটনা ইয়াছ 3:10-15 তেনেকুৱা হ'ব চাগে তাতকৈ বেছি দেৰি নাই আৰু প্ৰত্যক্ষদৰ্শীয়ে ইতিমধ্যে উল্লেখ কৰিছে যে প্ৰায় 3:10 বা 3:15 আচলতে দেখিবলৈ পাইছে আপুনি যিডোখৰ স্থানত উপস্থিত আছে সেইডোখৰ স্থানৰ পৰাই লোৱা সেইটো ভিডিঅ' পিছফালে যি বিল্ডিংটো দেখা গৈছে আমি সেই দৃশ্যাংশ পুনৰবাৰ দেখুৱাই আছোঁ আমাৰ স্ক্ৰীণত সেই যিগৰাকী হেলমেট পিন্ধি থকা পিছফালে বহি থকা ৰঙা হেলমেট পিন্ধি থকা যিখন বাহন সেই বাহনখন তেনেকৈ আগবাঢ়িছে প্ৰিয়ব্ৰত এই মুহূৰ্ততো যথেষ্ট ভিৰ আছে কিন্তু আৰু তাত কোনোবাই দেখিছিল নেকি কথা পাতক তেওঁলোকৰ সৈতে আৰু কোনোবাই কিবা দেখিছিল নেকি বিশেষ ধৰণে
হয় যিহেতু সকলো ব্যস্ত হৈ থাকে গুৱাহাটী মহানগৰীত আৰু গতিকে সকলো যিসকল ব্যক্তি আচলতে প্ৰত্যক্ষ কৰিছিল বা দেখিছিল সকলো ব্যক্তি বৰ্তমান সময়ত উপস্থিত নাই আমি আৰু এজন ব্যক্তিৰ পৰা ভাষ্য ল'বলৈ চেষ্টা কৰিলোঁ কিন্তু এটা কথা ক'ব লাগিব যে এই স্থানতে আচলতে যি চি চি টিভি ফুটেজ উদ্ধাৰ কৰা হৈছে বা চি চি টিভি ফুটেজ আৰক্ষীয়ে সংগ্ৰহ কৰিছে ইতিমধ্যে সেই ফুটেজ ইয়াৰ পৰাই সংগ্ৰহ কৰা হৈছে আৰু আচলতে যি স্থানত প্ৰত্যক্ষ কৰিছিলে বেছিভাগ মানুহে প্ৰত্যক্ষ কৰিছিলে সেই স্থানটো হৈছে এইটোৱে আৰু তেওঁ ইতিমধ্যে উল্লেখ কৰিছে যে 3:00 প্ৰায় 10 মিনিট বা 15 মিনিট সময়ত গণেশগুৰিৰ ফালৰ পৰা উলুবাৰীৰ দিশে এখন বাইক গৈছিল আৰু বাইকখনতেই দুজন ব্যক্তি আছিল এগৰাকী যুৱতী আৰু এজন যুৱক যুৱকজনে বাইকখন চলাই আছিল বুলি ইতিমধ্যে তেওঁ জানিবলৈ দিছে আৰু যুৱতীগৰাকীয়ে দুফালে দুটা ৰাইফল সদৃশ আচলতে AK-47 সদৃশ দুটা আচলতে বন্দুক হাতত লৈ গৈছিল বুলি ইতিমধ্যে তেওঁ সদৰি কৈছে আৰু গোটেই কথাটো আচলতে বৰ্তমান চাঞ্চল্যকৰ হৈ পৰিছে বা ৰহস্যগণ হৈ পৰিছে কাৰণ যোৱা যদি 15 আগষ্টৰ পাছৰ পৰা কথা কোৱা হয় তেনে গুৱাহাটী মহানগৰীত এনেই এটা চাঞ্চল্যকৰ পৰিৱেশ বিৰাজমান হৈ আছে যিহেতু 8টাকৈ স্থানত যি আচলতে বোমাতংক ধৰণৰ ঘটনা সংঘটিত হৈছিল তাৰ পাছতে 4টা ভূমাহাতী সামগ্ৰী উদ্ধাৰ হৈছিল আৰু তাৰ পাছৰ সময়ত যদি কথা কোৱা হয় তেন্তে চিটি চেণ্টাৰ মলত যিটো ঘটনা সংঘটিত হ'ল এটা পিছত সিটো আচলতে সমস্যা বা ঘটনা পোহৰলৈ আহি আছে প্ৰিয়ৰ ওপৰত তাত আপুনি যিডোখৰ স্থানত থিয় হৈ আছে তাৰ আগে বা পিছে কিন্তু তাত ট্ৰাফিক পইণ্ট আছে তেনে পৰিপ্ৰেক্ষিতত সেই ট্ৰাফিক পইণ্ট পাৰ হৈ গণেশগুৰি দিশৰ পৰা ভঙাগড় দিশলৈ বা উলুবাৰী দিশলৈ হয়তো গৈছে হয় আমি ইতিমধ্যে উল্লেখ কৰিছোঁ গীতাশ্ৰী যে এইফালে কিছু দূৰ গ'লে আপুনি হয়তো 1 কিলোমিটাৰ বা 1 কিলোমিটাৰ বা 1200 মিটাৰ গ'লেই গণেশগুৰি যি মূল স্থান মূল পইণ্ট বুলি কোৱা হ'ব গণেশগুৰি মূল পইণ্ট আৰু যদি বাওঁফালে যায় তেন্তে আপুনি কিছু দূৰ গৈয়ে আচলতে ভঙাগড় ফ্লাইঅভাৰ পাব আৰু এইখিনি এটা ট্ৰেফিক পইণ্ট আছে আৰু এই ট্ৰেফিক পইণ্টটোৰে হৈ যি ভঙাগড়ৰ দিশ আছে ভঙাগড় দিশে গতি কৰা দেখিছিল বুলি তেওঁলোকে ইতিমধ্যে উল্লেখ কৰিছে কিন্তু গোটেই কাহিনীটো বৰ্তমান সময়ত ৰহস্যগণ হৈ বেছিকৈ এইটো কাৰণে গৈছে যে গুৱাহাটী মহানগৰীত দিন দুপৰতে এনে ঘটনা কেনেধৰণে সংঘটিত হ'বলৈ পালে বা কিয় হ'বলৈ হ'ল য'ত নেকি যদিহে AK-47 সদৃশ বা এনেধৰণৰ মাৰণাস্ত্ৰলৈ হাতত ঘূৰিবলৈ হয় তেন্তে সাধাৰণ জনতাৰ নিৰাপত্তা ক'ত আচলতে এনেবোৰ প্ৰশ্ন বৰ্তমান সময়ত উবুৰি খাই পৰা দেখিবলৈ পোৱা গৈছে বা চাঞ্চল্য সৃষ্টি কৰা দেখিবলৈ পোৱা গৈছে কাৰণ বিগত সময়তো আমি পুনৰ এবাৰ কৈছোঁ যে বিগত সময়ত অতি চাঞ্চল্যকৰ পৰিৱেশৰ যিহেতু সৃষ্টি হৈছিল বা অতি ৰহস্যগণ পৰিৱেশ কিছুমান উদ্ভৱ হৈছিল গুৱাহাটী মহানগৰীত গতিকে আজিৰ দিনটোত আকৌ নতুন এটা যি ৰহস্য উদ্ভৱ হৈছে বা নতুন এটা যিটো পৰিৱেশৰ উদ্ভৱ হৈছে পৰিৱেশটো সঁচাকৈ অতি চিন্তনীয় কৰি আছে গুৱাহাটী মহানগৰীবাসী নিশ্চয়কৈ প্ৰিয়ব্ৰত এতিয়া আৰক্ষীৰ বাবে যিহেতু আৰক্ষীক জনোৱা হৈছে বুলি কোৱা হৈছে আৰক্ষীয়ে যদি এতিয়া তদন্ত আৰম্ভ কৰিছে বা গোটেই যদি সেই অঞ্চলটোত কোনকেইখন বাইক পাৰ হৈছে নিৰ্দিষ্ট ৰূপত তাত যিবোৰ সেই পইণ্ট ট্ৰাফিক পইণ্টসমূহত থকা চি চি টিভি কেমেৰা বা বিভিন্ন ঠাইত গুৱাহাটীৰ চি চি টিভি কেমেৰা লগোৱা হৈছিলে সেই দৃশ্যাংশ চাই ক'লৈ গৈছে বাইকখন বা বাইকখনত কি আছিলে নিশ্চয়কৈ আৰক্ষীয়ে চি চি টিভিৰ ভিজুৱেলছৰ ওপৰতে এতিয়া ভৰসা কৰি চলিব লাগিব হয় নিশ্চয়কৈ গীতাশ্ৰী যিহেতু গুৱাহাটী মহানগৰীৰ বিভিন্ন প্ৰান্তত যি জনসাধাৰণৰ সুৰক্ষাৰ প্ৰতি লক্ষ্য ৰাখি বিভিন্ন স্থানত আচলতে চৰকাৰীভাৱে বা প্ৰশাসনিকভাৱে বিভিন্ন ধৰণৰ চি চি টিভি সংস্থাপন কৰা হৈছিল আমি যদি ইয়াতে আৰু চাবলৈ চেষ্টা কৰোঁ তেন্তে কিছু দূৰত নদী দূৰতে ৰাস্তাৰ ওপৰত আচলতে চি চি টিভি সংলগ্ন কৰা আছে আৰু এইসমূহ চি চি টিভি যদি কাৰ্যক্ষম হৈ যায় বৰ্তমান সময়ত তেন্তে নিশ্চয়কৈ আচলতে যি দুজন যুৱক আৰু যুৱতী আছিল বা যি বাইক আৰোহী দুগৰাকী আছিল তেওঁলোকক কৰায়ত্ব কৰিবলৈ পৰা হ'ব বা তেওঁলোকক উদ্ধাৰ কৰিবলৈ পৰা হ'ব সমগ্ৰ ঘটনাৰ বিষয়ে জানিব পৰা হ'ব কিন্তু যদিহে কাৰ্যক্ষম হৈ নাই বৰ্তমান সময়ত সেইটো কিন্তু এটা ডাঙৰ প্ৰশ্ন হৈ পৰিছে গীতাশ্ৰী কাৰণ গুৱাহাটী মহানগৰীৰ বিভিন্ন ধৰণৰ বিভিন্ন সময়ত কথা আহি পৰে যে যিসমূহ আচলতে লাইট আছে বা যিসমূহ আচলতে চি চি টিভি কেমেৰা সংলগ্ন হৈ আছে চি চি টিভি কেমেৰাসমূহ বিভিন্ন সময়ত বিকল হৈ থকা বুলি বিভিন্ন ধৰণৰ অপবাদ বিভিন্ন সময়ত উত্থাপন হৈ আছে গতিকে যদি বৰ্তমান সময়ত কাৰ্যক্ষম হৈ আছে বা সেই সময়ত যদি চলি আছিল তেন্তে নিশ্চয়কৈ সেই গোটেই কথাখিনি জানিব পৰা হ'ব গীতাশ্ৰী প্ৰিয়ব্ৰত তাত যিখিনি অঞ্চল আৰু 3:00 বজাত এতিয়া যিহেতু আমি গম পাইছোঁ স্পষ্টকৈ যে সেয়া 3:00 যোৱাৰ পিছৰ ঘটনা অৰ্থাৎ ভালে কিছু সময় পাৰ হৈ গৈছে আৰক্ষীক কিবা বিশেষ ধৰণে তাত আহি আৰক্ষীৰ টহল বা আৰক্ষীৰ লোক বেছি আছে জি এছ ৰোডত তেনেকুৱা ধৰণৰ আৰক্ষীৰ কিবা তৎপৰতা আপোনাৰ চকুত পৰিছে নেকি প্ৰিয়ব্ৰত পুনৰ সুধিম হয় বৰ্তমান সময়ত প্ৰায় আপুনি যদি মন কৰে তেন্তে 2 ঘণ্টা সময় উকলি গৈছে যি সময় আচলতে ব্যক্তিজনে প্ৰত্যক্ষদৰ্শীজনে যি সময় কথা কৈছিল 3:10 বা 15 মিনিটৰ কথা কৈছিল আৰু বৰ্তমান সময়ত প্ৰায় 5:00 গতিকেলৈ যদি সময় হিচাপে চাবলৈ যোৱা হয় তেন্তে প্ৰায় দুটাকৈ ঘণ্টা উকলি গৈছে আৰু তাৰ পাছত প্ৰত্যক্ষদৰ্শীয়ে আচলতে যি আৰক্ষী আছে দিছপুৰ আৰক্ষীক খবৰ দিয়া দেখিবলৈ পোৱা গৈছিল আৰু দিছপুৰ আৰক্ষীয়ে তাৰ পাছতে গোটেই কথাটো তদন্ত কৰিবলৈ চেষ্টা কৰিছিল বা তেওঁলোকে তদন্তৰ মাজত সোমাই পৰিছিল বৰ্তমান সময়ত জি এছ ৰোডৰ বিভিন্ন স্থানত আৰক্ষী মোতায়ন কৰা দেখিবলৈ পোৱা গৈছে বিভিন্নজন আৰক্ষী হস্তমত দেখিবলৈ পোৱা গৈছে কিন্তু বৰ্তমান সময়ত এটা ডাঙৰ কথা হ'ল মই পুনৰবাৰ উল্লেখ কৰিব বিচাৰিছোঁ যে কেনেধৰণে উদ্ধাৰ কৰা হ'ব আচলতে বৰ্তমান সময়ত যদি সঁচাকৈ সেই দুজন ব্যক্তিয়ে AK-47 লৈ বা মাৰণাস্ত্ৰলৈ গুৱাহাটী মহানগৰীৰ মাজমজিয়ে এনেদৰে বাইক লৈ ওলাই গৈছিল তেন্তে তেওঁলোকক আচলতে এনেদৰে মেনুৱেলি বিচাৰি পোৱাটো বৰ্তমান সময়ত প্ৰায় অসম্ভৱ কথা বুলি ক'ব লাগিব সেই কথা যদি চাবলৈ যোৱা হয় তেন্তে একমাত্ৰ ভৰসা আছে সেই
সিসিটিভি সমূহ গতিকে সিসিটিভি সমূহ পরীক্ষা করিয়া কিছু সময় পিছতে হোক বা যেতিয়াই হোক গোটেই কথাখিনি উলিয়াব পৰা হব কিন্তু বর্তমান সময়ত যি আসলে মেনুয়েলি যদি নিজে গৈ ইফাল ইফাল করে বিচারিব চেষ্টা করা হয় যদিহে রাস্তার উপরতে বর্তমান সময় ঘুরি আছে তেন্তে ঠিকই কিন্তু যদিহে কোবার আত্মগোপন করেছে বা কোবার লুকাই আছে কিন্তু তেনে যদি ঘটনা হয় কিন্তু তেতিয়া তেওঁলোকক বিচাৰি পোৱাটো প্ৰায় অসম্ভৱ বুলি ক'ব লাগিব কিন্তু বৰ্তমান সময়ত এটা কথা ক'ব লাগিব যে ডিস্কো আৰক্ষী বৰ্তমান সময়ত যথেষ্ট হস্তমত দেখিবলৈ পোৱা গৈছে আৰু পুনৰ উল্লেখ কৰিছোঁ যিহেতু দুটাকৈ ঘণ্টা উকলি গৈছে তেন্তে তেওঁলোক এতিয়া ক'ত আছে বা ক'ত অৱস্থান কৰিছে কেনেধৰণে ক'ৰবাত লুকাই আছে নেকি গোটেইখিনি কথা ৰহস্য আৱৰ্তত সোমাই পৰিছে গতিকে আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে আৰু কিছু সময় পিছতে হয়তো গোটেই কথাখিনি পোহৰলৈ আহিব গীতা শ্ৰী আৰক্ষীৰ ফালৰ পৰা অৰ্থাৎ এতিয়ালৈকে প্ৰিয়ব্ৰত একো বিশেষ ধৰণে আনুষ্ঠানিকভাৱে জনোৱা হোৱা নাই আৰু আৰক্ষীয়ে যদি কিবা আনুষ্ঠানিকভাৱে জনায় তেতিয়াহ'লে হয়তো আৰু আমি আৰু ভালদৰে ছবি এখন পাম কিন্তু সম্ভাৱনা কিমান আছে যে আৰক্ষীয়ে বিষয়টোৰ ওপৰত আচলতে সাংবাদিকক জানিবলৈ দিব বা জনাব হয় গীতাশ্ৰী চাওক যদিহে নজনায় আচলতে গোটেই কথাটো যিহেতু জনতা নিৰাপত্তাৰ লগত জড়িত হৈ পৰিছে কাৰণ গুৱাহাটী মহানগৰীৰ দৰে এখন যি হাই ছিকিউৰিটি জ'ন বুলি কোৱা হয় আৰু বিগত সময়খিনি যদি চোৱা হয় তেন্তে বিগত সময়খিনি যিখিনি ঘটনা সংঘটিত হৈছিল তাৰ পিছৰ পৰা যথেষ্ট আৰক্ষীক যিহেতু হস্তম ৰূপত দেখিবলৈ পোৱা গৈছে বিভিন্ন জেগাত দিনতে হওক বা ৰাতিয়ে হওক তেওঁলোকে চেকিং আৰম্ভ কৰিছে বা তেওঁলোকে যি তালাচী অভিযান বৰ্তমান সময়ত তালাচী অভিযান ৰখা দেখিবলৈ পোৱা গৈছে কিন্তু তাৰ মাজতো কেনেধৰণে আচলতে সুৰুঙা থাকি গৈছে যদিহে সঁচাকৈ হয় তেন্তে ক'ত আচলতে সুৰুঙা থাকি গৈছে বা কাৰ গাফিলতিৰ বাবে বারে বারে এনেধৰণৰ ঘটনা সংঘটিত হৈছে গোটেই কথাখিনি অতি জরুরি আসলে ভিডিওটো দেখা গৈছিল আৰু প্ৰায় এতিয়ালৈকে প্ৰায় সেই ডেৰ ঘণ্টামান উকলি যোৱা বুলিও যদি আমি কওঁ সেই পথেৰে যদি কোনোবাই যদি চিধা চিধিকৈ গৈ থাকে কোনোবা হয়তো ভঙাগড় দিশেৰেও গুচি যাব পাৰে কোনোবা হয়তো ভঙাগড় ব্ৰিজৰ তলেৰে যদি গলে ৰাজগড় লিংক ৰোড পাব পাৰে বা কোনোবা যদি সেইখন বাহন যদি পোনপটীয়াকৈ গৈছে তেনেহলে আগবাঢ়ি গৈ পল্টন বজাৰ পৰ্যন্ত পাবগৈ কিন্তু আন কেইখন আৰক্ষী থানা আচলতে কিমান তৎপৰতা দেখা গৈছে প্ৰিয়ব্ৰত কিবা তেনেকুৱা খবৰ যিহেতু আমি ইতিমধ্যে দিছপুৰ আৰক্ষী থানাৰ লগত যোগাযোগ কৰিছিলোঁ তেওঁলোকৰ পৰা সমগ্ৰ ঘটনাৰ বিষয়ে জানিব চেষ্টা কৰিছিলোঁ গতিকে তেওঁলোকে ইতিমধ্যে উল্লেখ কৰিছে যে তেওঁলোকৰ আচলতে আণ্ডাৰত যিখিনি অঞ্চল পৰে তেওঁলোকৰ অধীনত যিখিনি অঞ্চল পৰে সেইখিনি অঞ্চলত ইতিমধ্যে তেওঁলোকে ছানবিন আৰম্ভ কৰিছে বা তদন্ত আৰম্ভ কৰা দেখিবলৈ পোৱা গৈছে যিসমূহ চিচিটিভি ভিজুৱেল আছে চিচিটিভি ভিজুৱেল সংগ্ৰহ কৰিছে বিভিন্নজনক বৰ্তমান সময়ত সোধা-পোছা কৰা হৈছে লগতে আচলতে তেওঁলোকে নিজে গৈ আচলতে চাবলৈ চেষ্টা কৰিছে কিন্তু আনকেইখন যিকেইখন থানা আছে আপুনি উল্লেখ কৰা ধৰণে ভঙাগড় থানা আছে ইয়াৰ সমীপতে বাওঁফালে যদি চোৱা হয় ভঙাগড় থানা আছে সোঁফালে যদি গুচি যোৱা হয় ৰাজগড় লিংক ৰোড হৈ আপুনি চানমাৰি ওলাব পাৰিব গতিকে সেই অঞ্চলৰ চানমাৰি যিখন থানা আছে চানমাৰি থানা সেই গোটেই কথাখিনি চাব যদি তাৰ কিছু আগলৈ যোৱা হয় গান্ধী বস্তিয়ে হওক বা পল্টন বজাৰ অঞ্চল হওক বা উলুবাৰী অঞ্চলটো হওক গোটেই অঞ্চলটোত সেইফালে পল্টন বজাৰ আৰক্ষীয়ে চাব পাৰিব বা বাওঁফালে যদি চোৱা হয় ফটাখিলামবাৰী থানা আছে গতিকে গোটেইকেইখন থানা সমীপতে থকা বা মাজমজিয়াতে থকা দেখিবলৈ পোৱা গৈছে গতিকে গোটেইকেইখন থানা যদি হস্তম হয় বৰ্তমান সময়ত যদি সক্ৰিয়তাৰে কাম কৰে নিশ্চয়কৈ কিছু সময় পিছতে গোটেই কথাখিনি তদন্ত গোটেই কথাখিনি ওলাই পৰিব আচলতে কোনে কেনেধৰণে এই ঘটনা সংঘটিত কৰিলে আৰু বৰ্তমান সময়ত দিছপুৰ থানাৰ আৰক্ষী বিষয়াসকলে যিটো তৎপৰতা দেখিবলৈ পাইছোঁ তাৰ সমান্তৰালকৈ কিন্তু আনকেইখন থানাও তদন্ত আৰম্ভ কৰিছে বুলি ইতিমধ্যে আশা কৰা হৈছে বা জানিব পৰা হৈছে আৰু মই আগতে যিটো কথা উল্লেখ কৰি আছিলোঁ যিটো আচলতে জনতা নিৰাপত্তাৰ লগত জড়িত বিভিন্ন কথা ধৰণৰ কথা আহি পৰিছে যিহেতু 15 আগষ্টৰ পাছত গোটেই গুৱাহাটী মহানগৰবাসী শংকিত হৈ থকা দেখিবলৈ পোৱা গৈছে গোটেই কথাখিনি আচলতে জনতাৰ আগত স্পষ্ট কৰাটো অতি জৰুৰী বৰ্তমান সময়ত গতিকে যিহেতু জনতা শংকিত হৈ আছে গতিকে শংকিত নহ'বৰ বাবে যি আৰক্ষী বিভাগ আছে বা আৰক্ষী উৰ্ধতম কৰ্তৃপক্ষই জনতাক গোটেই বিষয়টো সেয়া যিয়ে হওক লাগিলে সেয়া অস্ত্ৰধাৰী কোনোবা দুৰ্বৃত্ত হওক বা কোনোবাই সেই ধরনের মুকলিকৈ তেনেকৈ লৈ যাব নেকি সেই প্রশ্নটো বহুতে উত্থাপন করেছে প্রিয়ব্রত এই মুহূর্তে আমি বিদায় লম আমি পরবর্তী সময়ত পুনৰ সংযুক্ত হম এই মুহূর্তে ডাঙৰ খবৰ আৰু কি জনায় তালৈ আমি অপেক্ষা কৰিব লাগিব গুৱাহাটীৰ আন এক গুৰুত্বপূৰ্ণ খবৰ নুনমাটিৰ সুনচালী স্তৰত বহিৰাগতৰ ঘৰত অগ্নিসংযোগৰ ঘটনা ঘটিছে কেইবাটাও বাসগৃহত অগ্নিসংযোগ কৰিছে দুৰ্বৃত্তই অৰ্ধশতাধিক লোকৰ এটা দলে আহি অগ্নিসংযোগ কৰিছে একাংশ বহিৰাগত লোকৰ বাসগৃহত বহিৰাগতৰ কেইবাটাও ঘৰ ভাঙি চুৰমাৰ কৰিছে দুৰ্বৃত্তৰ দলটোৱে নুনমাটি আৰক্ষী উপস্থিত হওয়ার সময়তে দুর্বৃত্তর দলটোয়ে পলান করলে মঙ্গলদৈ কুড়ুয়ার পর নৈরে আসে হয়তো এই অর্ধশতাধিক লোকের এই গোটে দলটোকে হয়তো নৈরে আসি তাত বসতি স্থাপন করবলে কিন্তু যিয়ে নহক এই মুহূর্তের ডাঙর খবরটো হয়েছে নুনমাটির ঘটনাটো সুনচালী চরত নুনমাটির যে সুনচালী চর ডাঙর চর এটা
নুনমাটির সেই সুনচালি সর তার বহিরাগতর ঘর অগ্নিসংযোগের একটা ঘটনা অভিযোগ একটা উত্থাপন হয়েছে অগ্নিসংযোগের ঘটনাক এটা আরক্ষীর তৎপরতা আরক্ষী তাদের মোতায়ন করা হয়েছে সিআরপিএফর লোক আমি দেখি বা আরক্ষীর ডর দল এটা তাদের আমি দেখি বহুতরে ঘর লণ্ডভণ্ড করা হয়েছে এটা দুর্বৃত্তর দল আরক্ষী অহা দেখি কিন্তু দুর্বৃত্তর দলটে পলায়ন করেছে অর্ধ শতাধিক লোকর একটা দলে অগ্নিসংযোগ করেছে একাংশ বহিরাগত লোকর বাসগৃহ वो लोग आ रहा घर जलाने के लिए धुआं निकला है तो वो लोग पुलिस से देख के वो लोग भाग चला है चार आदमी था अब तो हम बूढ़ी हो गया है आँख से तो उतना दिखाई नहीं देता है चार आदमी तो देखा 50 आदमी तो ओने न हलाई माने तीन को का हम देखने हाँ डर लगता है तो पुलिस वाला आया है तब हम लोग यहाँ में आया है पोलाई गलो कोई तीन बजे आती है भागी करना घर जी लगा करने एक सोली पोली लो सब ही फल पोलाई कुरर मानो বহুত কইছে আইব 300 মানুহ আইব কইছে এই কারণে আমি সব বকরি সাগলি এরি এনে পলাই গেল ঘরে এলে ঘর বে কোনে জলাইছে ইবলা কোন ভাই এই মানুহ আইছে ইয়া হ্যাঁ এই কুরা মানুহ আইছে আইকেনে ভাঙিছে জলাইছে জু লাগাইছে এক লাইন চাইছে আপনা লোকে সাইকিনি আর পড়া গুসি গলে ফালে কিমান মানুহ আইছে টোটাল টোটাল আমি কিন্তু কানা এনে এক লাইন চাইছে পুরা আমার লোক কিমান কিমান 50 60টা 50 60টা আইবলে কি কিমানটা ঘর জলাইছে আর ভাঙিছে আর আমার ইফালে উজানো উপরতে ছয়টা ঘর সাত খাত ঘর ভাঙি দিছে পুরা কাটি কাটি আর ইয়াকে লেঞ্চ লই আইছে ইফালে লাগাই ইয়ার পর আইছে ইয়াতে জ্বলাইছে ভাঙিছে আর আমার ইফালে আর করেছে শিৱসাগৰ তিনিচুকীয়াৰ সমান্তৰালকৈ কামৰূপতো তৎপৰ হৈ পৰিছে আৰক্ষী কামৰূপ জিলাৰ কেইবাটাও স্থানত আৰক্ষীয়ে ৰোড মাৰ্চ কৰিছে এই মুহূৰ্তৰ আন এক গুৰুত্বপূৰ্ণ খবৰ আৰক্ষীক ৰাজপথত দেখা গৈছে আৰক্ষীয়ে টহল দিছে আৰক্ষীয়ে ৰোড মাৰ্চ কৰিছে আৰু শেহতীয়াকৈ মিয়াখেদা পৰিস্থিতিৰ বাবে আৰক্ষীৰ এই ৰোড মাৰ্চ যথেষ্ট প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে ৰাজ্যৰ ইমূৰৰ পৰা সিমূৰলৈ আৰু এই প্ৰসংগটোক লৈ খিলঞ্জীয়া সুৰক্ষাৰ প্ৰসংগটোক লৈ বহু দল সংগঠন সৰব হৈছে তাৰ মাজতে আৰক্ষীৰ এই ৰোড মাৰ্চ আৰক্ষীৰ ৰোড মাৰ্চ আৰু মিৰ্জা বিজয়নগৰ পলাশবাৰীত ৰোড মাৰ্চ কৰিছে আৰক্ষীয়ে আন কিছু খবৰলৈ আগবাঢ়িম বিছনাখনে একমাত্ৰ সম্বল স্বামীৰ আল পৈচান ধৰি অৱশেষত পত্নীও হৈ পৰিছে শয্যাগত তিতাবৰ মেৰাপানীৰ এহাল বৃদ্ধ দম্পতীৰ দুখৰ কাহিনী শুনিলে চকুলো নিগৰিব আপোনাৰো উপায়ন্তৰ হৈ পৰিয়ালটোৱে এতিয়া বিচাৰিছে মুখ্যমন্ত্ৰীৰ পৰা কিছু আৰ্থিক সহায় এহাল বৃদ্ধৰ কৰুণ কাহিনী বিছনাত ৰুগীয়া বৃদ্ধ চকীত অসহায় বৃদ্ধা এনেকৈয়ে চলিছে দুৰ্বিষহ জীৱন যাত্ৰা বিছনাখনেই একমাত্ৰ সম্বল স্বামীৰ আলপৈচান ধৰি অৱশেষত পত্নীও হৈ পৰিল শয্যাগত মেৰাপানীৰ 2 নং ওপৰ তৰাণী গাঁৱৰ এহাল বৃদ্ধই ৰোগাক্ৰান্ত হৈ আৰ্থিক অনাটনৰ বাবে ঘৰতে আবদ্ধ হৈ ভগৱানৰ ওপৰত এৰি দিছে জীৱন ডিঙা মেৰাপানীৰ 2 নং ওপৰ তৰাণী গাঁৱৰ পৱন চুতীয়া দীৰ্ঘদিনৰ পৰা পেৰেলাইছিছ সদৃশ ৰোগত ভুগি আছিল ঘৰৰ একমাত্ৰ উপাৰ্জনকাৰীৰ এনে অৱস্থাত দিকবিদিক হেৰুৱাই পত্নী মীনু চুতীয়াই খেতিৰ মাটি কেইডৰাকে বন্ধকত ৰাখি যোৰহাট গোলাঘাটৰ চিকিৎসালয়ত চিকিৎসা কৰি আছিল মানুহজন অসুখীয়া আজি ছবছৰ ধৰি পৰি আছে ময়ো আপডাল ধৰোঁতে ধৰোঁতে এতিয়া মোৰ হাত ভৰি কাম নাইকিয়া হৈছে উঠিলে কৰিলে পৰি যাওঁ মানুহজনকতো বহুত ডিব্ৰুগড় দুবাৰ নিলোঁ যোৰহাট নিলোঁ গুৱাহাটী নিলোঁ ক'তো ভাল কৰিব নোৱাৰিলোঁ মাটি বাৰী বিক্ৰী কৰিলোঁ পিছে নিয়তিৰ কি যে পৰিহাস আজি কিছুদিনৰ পৰা মীনু চুতীয়াও স্বামীৰ আলপৈচান লৈ নিজেও ৰোগাক্ৰান্ত হৈ পৰিল এতিয়া স্বামীৰ যতন লোৱাৰ পৰিৱৰ্তে সজল নয়নেৰে ভগ্ন হৃদয়েৰে এশাৰী মাত দিয়াৰ বাহিৰে একো কৰিব নোৱাৰে মীনু চুতীয়াই উপায়ন্তৰ হৈ পৰিয়ালটিয়ে মুখ্যমন্ত্ৰীক আৰ্থিক সাহায্যৰ লগতে চিকিৎসা সেৱাৰ ব্যৱস্থা কৰিবলৈ আহ্বান জনাইছে চৰকাৰে কিবা এটা দিলে ভাল পাওঁ আমি আৰু ইমান বিপদত পৰিছোঁ উদ্ধাৰ কৰিলে কিবা এটা যেনিবা ভাল পাওঁ তিতাবৰৰ পৰা অনমোল যাদৱৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট
রাজধানী দিল্লির রাজপথত উদন্ত ট্রাক চালকর উদ্ভণ্ডালি তীব্র বেগী ট্রাকে মহতিয়াই নিলে ডিভাইডারত শুই থাকা পাঁচজনক লোকক ভয়ঙ্কর দুর্ঘটনাত থিতাতে প্রাণ হেরালে তিনজনে হাসপাতালত এটা জীবন মৃত্যুরে যুঁজিছে গুরুতরভাবে আঘাতপ্রাপ্ত আন দুজনে তীব্র বেগী ট্রাক চালকর ভয়ঙ্কর কাণ্ড ট্রাকে মহতিয়াই নিলে ডিভাইডারত শুই থাকা পাঁচজন লোক ঘটনাস্থলীতে তিনজনের মৃত্যু গুরুতরভাবে আহত দুজন চিকিৎসাধীন উত্তর পূব দিল্লির শাস্ত্রী পার্কর ঘটনা সোমবারে পুৱতি নিশা শিলামপুরের দিকরপা আহি থাকা তীব্র বেগী ট্রাকে মহতিয়াই নিলে শাস্ত্রী পার্কর ডিভাইডারত শুই থাকা পাঁচজন লোক দুখন কাপুর পাড়ি এনেদরে শুই থাকা ভাগে করুণ মৃত্যু সাবতি ললে তিনজন লোকে বিপরীতে জগ প্রবেশ হাসপাতালত মৃত্যুরে যুঁজিছে গুরুতরভাবে আহত আন পুৱতি নিশা 4:56 কন্ট্রোল রুমলে কোনো লোকে খবর দিয়ার পাছরে হিট এন্ড রানের ঘটনা জড়িত হয়ে পড়েছে শাস্ত্রী নগর আরক্ষী ইতিমধ্যে 281, 106, 125 এ ধারাত নিজাববিয়া গোচর রুজু করে দুর্ঘটনার পাছতে ট্রাক এরি পলুয়া চালকর সন্ধানত অভিযান আরম্ভ করেছে শাস্ত্রী নগর আরক্ষী নিউজ ডেস্ক রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট গুৱাহাটীত পুনৰ অনুষ্ঠিত হ'ব দেশৰ ক্ৰীড়াৰ সৰ্বশ্ৰেষ্ঠ মহাযুদ্ধ ৰাষ্ট্ৰীয় ক্ৰীড়া ৰাষ্ট্ৰীয় ক্ৰীড়াৰ বাবে চৰকাৰে উন্নত কৰিব গুৱাহাটীৰ ক্ৰীড়াৰ আন্তঃগাঁথনি নতুনকৈ গেমছ ভিলেজ নিৰ্মাণ কৰাৰ লগতে নৰপদ গুৱাহাটীত নিৰ্মাণ হ'ব ষ্টেডিয়াম ৰাষ্ট্ৰীয় ক্ৰীড়া 2026-27 আকৌ ৰাষ্ট্ৰীয় ক্ৰীড়া অনুষ্ঠিত কৰিব গুৱাহাটী ৰাষ্ট্ৰীয় ক্ৰীড়াৰ বাবে চৰকাৰে উন্নত কৰিব গুৱাহাটীৰ আন্তঃগাঁথনি নতুনকৈ নিৰ্মাণ কৰিব গেমছ ভিলেজ নৰূপত গুৱাহাটীত নিৰ্মাণ হ'ব ষ্টেডিয়াম এইখন হ'ল সৰু সজাই চিন্থেটিক ট্ৰেক উৱলি যোৱা চিন্থেটিক ট্ৰেক নতুনকৈ বহুৱাব চৰকাৰে উল্লেখযোগ্য যে এই ট্ৰেকতে দৌৰি জগত জিনিছিল হিমা দাসৰ লগতে আন বহুজনে নীৰজ চোপ্ৰা আৰ্শাদ নাদিম অঞ্জু ববি জৰ্জ সুশান্তিকাৰ দৰে তাৰকা খেলুৱৈৰ স্পৰ্শ কৰিছিল এইখন ষ্টেডিয়ামত গতিকে এই সৰু সজাই ট্ৰেকৰ যথেষ্ট গৰিমা আছে সেই ট্ৰেকখন পুনৰ নতুনকৈ নিৰ্মাণ কৰিব বুলি আমি সকলোৱে আশা প্ৰকাশ কৰিছোঁ সৰু সজাই ষ্টেডিয়ামখনক লৈ আশাবাদী এছ এল এ চি সদস্য সচিব গীতাৰ্থ গোস্বামী গীতাৰ্থ গোস্বামীৰ মতে মুখ্যমন্ত্ৰীয়ে 2 বছৰৰ ভিতৰত গুৱাহাটীত বহুতো আন্তঃগাঁথনি নিৰ্মাণ কৰিব মুখ্যমন্ত্ৰী মহোদয়ে বিভিন্ন আন্তঃগাঁথনি গুৱাহাটীত সৰু সজাই ষ্টেডিয়ামে হওক ট্ৰেকটো পুনৰ নিৰ্মাণ বা নেহৰু ষ্টেডিয়ামটো পুনৰ নিৰ্মাণ সকলোখিনি অসমত নিৰ্মাণ হৈ আমি 27ৰ বাবে ৰাষ্ট্ৰীয় ক্ৰীড়ালৈ সাজু হ'ব লাগিব ৰাজ্য চৰকাৰে 2023 চনৰ পৰা অসমত আৰম্ভ কৰিছে ক্ৰীড়া মহাৰণ এই মহাৰণৰ দ্বিতীয় সংস্কৰণৰ প্ৰস্তুতি খেল সম্প্ৰতি চলি আছে সৰু সজাইত এতিয়া দ্বিতীয় সংস্কৰণ অনুষ্ঠিত হোৱাৰ কাৰণে ইতিমধ্যে আমাৰ সৰু সজাই ষ্টেডিয়ামত ট্ৰেইনিং কোচিং কেম্প চলি আছে আৰু এইবাৰ আৰু কিছুমান নতুন খেল জড়িত কৰি লোৱা হৈছে ক্ৰীড়া মহাৰণৰ দ্বিতীয় সংস্কৰণৰ পৰাই আৰু একাধিক খেলুৱৈ জন্ম দিয়াৰ পৰিকল্পনা কৰিছে ৰাজ্যৰ ক্ৰীড়া বিভাগে গতিকে মই ভাবোঁ যে ইয়াৰ জৰিয়তে আমি গ্ৰাম্যাঞ্চলৰ বিভিন্ন ক্ৰীড়া প্ৰতিভা লুকাই থকা ক্ৰীড়া প্ৰতিভা বিকশিত কৰিবলৈ আমি সক্ষম হ'ম বিপুল বৰ্মনৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ইয়াৰ সৈতে বিদায় লওঁ নমস্কাৰ এইটো মাইথান।